এইটো কুরুক্ষেত্ৰ যুদ্ধ হব ইয়াতে এই ভীষ্মক যে ধনুকার মাজে যে বাগৰি পেলাই যে সৰব থাকে যে এই সৰসজ্জা ভীষ্মৰ। হেল্ল' গাইছ, আজি মই আহিছোঁ নগৰবাৰা ৰাজ চাবলৈ। এতিয়া ইয়াত ফটো উঠি আছে মোৰ ভাইটি আনাৰালী। এতিয়া দেখাই দিম গোটাইখিনি কি কি চিনাৰী আছে ৰাজত, গোটাইখিনি দেখাই দিম। এই চাওক কি ধৰণৰ আছে চিনাৰী। এইয়ে পেণ্ডেল সজাই আছে। এতিয়া আজি তাৰিখ হ'ল 26 তাৰিখ, ৰবিবাৰ দিন আজি। এতিয়া মোৰ লুৎপুৰীয়া কলেজৰ শিক্ষক বিৰাম কলিতাই এতিয়া মাতিলে। এতিয়া এই সন্মুখত আহিলোঁ। ইয়াত চাওক ৰাজটো কেইদিন হ'ব, ইয়াত লেখা আছে। সকলো গাই চাওক, ইয়াত যুৱতীৰ বিয়া হ'ব ইয়াত। আৰু সকলো গাই চাই থাকক, এইটো যমুনা নদী পাৰ হ'ব এইটো। আৰু সেইফালে আছে আৰু ৰাজ চিনাৰীবিলাক কি চিনাৰী। এতিয়া আমাৰ পুৰে কলেজৰ শিক্ষক অবিৰাম কলিতাই এতিয়া দেখাই দিব চিনাৰীবিলাক। এইটো কুরুক্ষেত্র যুদ্ধ হবো ইয়াতে। এই ভীষ্মক যে ধনুকার মাঝে বাগরি পেলায় যে সরব থাকে যে এই সরসজ্জা ভীষ্মর হব না, এইবিলাক হব। এইবিলাক হওয়াই নাই, হওয়া নাই। এই অজন্তা বস্ত্রহরণ সেইটো, এইটো হল হেৰি স্বর্গযাত্রা। এই যে পঞ্চপাণ্ডব নিজে নিজে স্বৰ্গত বুলি বুলি কৈছিল, ৰাসত যে বাগৰি বাগৰি পৰি পৰি মৰে যে, অকল হেৰিহে যায়, জুৰিষ্ট যায়, বাকীবিলাক যে মৰিলে, এইবিলাক হোৱা নাই ক্লিয়াৰ। এইটো কথা, এইটো হনুমান, এইটো হ'ল ৰাসলীলা, ৰাসলীলা। এইটো শ্ৰীকৃষ্ণ, এইকেইটা শ্ৰীকৃষ্ণ লীলা। ধুনীয়া হ'ব, এতিয়া নদী নদী গৈ থাকিব, এইবিলাক গুহা বনাই আছে, হয়, শ্ৰীকৃষ্ণ লৰচৰ কৰিব, চৰাই দিব, কিবা দিব, এইবিলাক হোৱা নাই, কালি মানে হ'ব।